এক্সিলা আৰু ক্লেভিপেক্টৰেল ফেচিয়া এতিয়া এক্সিলা কি হয় এক্সিলা হৈছে এটা ফেঞ্চি নেম ফৰ দ্য হেৰি কি কয় আণ্ডাৰ আৰ্ম আৰু ক্লেভিপেক্টৰেল ফেচিয়া ইয়াক ভাঙি দিয়াচোন নামটো ক্লেভি মানে ক্লেভিকেল আৰু পেক্টৰেল মানে পেক্টৰেল ৰিজনটো ইয়াত কি থাকিব পেক্টৰেলিছ মেজৰ মাইনাৰ এইবিলাক চ' এনেকুৱা এটা ফেচিয়া যোনে কি কৰিব ক্লেভিকেলৰ কিছুমান ষ্ট্ৰাকচাৰ আৰু পেক্টৰেল এৰিয়া কিছুমান ষ্ট্ৰাকচাৰক কভাৰ কৰি ৰাখিব সেইকাৰণে এইটো নাম হৈছে ক্লেভিপেক্টৰেল ফেচিয়া এতিয়া চোৱা ক্লেভিপেক্টৰেল ফেচিয়া হয় কি এনেকুৱা এটা ফেচিয়েল লেয়াৰ যোনে পেক্টৰেলিছ মাইনাৰ আৰু ছাবক্লেভিয়াছক কভাৰ কৰি ৰাখিব ডায়েগ্ৰামটো চোৱা এইটো হৈ গ'ল কি আমাৰ ক্লেভিকেলত জাষ্ট তলতে প্ৰেজেণ্ট থকা যোনটো মাছল আছে সেইটোৰ নাম হৈ গ'ল ছাবক্লেভিয়াছ ক্লেভিকেলৰ তলত ছাবক্লেভিয়াছ চ' সেইটো হৈ গ'ল ছাবক্লেভিয়াছ হৈছে এইটো তেনে আহি গ'ল পেক্টৰেলিছ একদম সন্মুখৰ পৰা যেতিয়া আমি এণ্টেৰিয়ৰলি চাম প্ৰথমতে মাছলটো কি দেখিম বুকুত পেক্টৰেলিছ মেজৰটো যদি আঁতৰাই দিওঁ কি দেখিম আমি পেক্টৰেলিছ মাইনাৰ চ' এই ছাবক্লেভিয়াছ আৰু পেক্টৰেলিছ মাইনাৰক কভাৰ কৰি ৰখা যোনটো ফেচিয়া হয় সেইটোৰ নামটো কি হৈছে ক্লেভিপেক্টৰেল ফেচিয়া হৈছে এতিয়া এই ক্লেভিপেক্টৰেল ফেচিয়াৰ কিছুমান মডিফিকেশ্যন হ'ব আৰু এক্সটেনশ্যন হৈ পেলাই কি হয় এটা ফ্ল'ৰ ফৰ্ম হয় কি কয় লিগামেণ্ট ফৰ্ম হয় সেই লিগামেণ্টৰ নাম হৈছে ছাছপেনচৰি লিগামেণ্ট অফ দ্য ক্লেভিপেক্টৰেল ফেচিয়া এতিয়া এই ছাছপেনচৰি লিগামেণ্ট অফ দ্য ক্লেভিপেক্টৰেল ফেচিয়াৰ এটা কাম আছে যোনটো হৈছে মেইনটেনেঞ্চ অফ দ্য আৰ্কছ অফ দ্য এক্সিলা আমাৰ যোনটো আণ্ডাৰ আৰ্ম হয় সেইটো যদি চাব যাওঁ তেনেহ'লে তাৰ যোনটো ফ্ল'ৰটো হৈছে কাৰ্ভড মানে এনেকুৱা গোল বুলিও নকওঁ এইটো ডোম শ্বেপড বা এনেকুৱা কাৰ্ভেচাৰ এটা আছে চ' এই কাৰ্ভেচাৰটো য'ত মেইনটেইন কৰা আঁৰত যোনটো ষ্ট্ৰাকচাৰ প্ৰেজেণ্ট আছে সেইটো হৈছে ছাছপেনচৰি লিগামেণ্ট অফ দ্য ক্লেভিপেক্টৰেল ফেচিয়া আৰু যদি একো নহয় তেনেহ'লে কি হৈ যাব সৰি পৰিব বা ফ্লেট হৈ যাব এতিয়া ডোম শ্বেপড হৈ আছে চ' দেন এতিয়া ক্লেভিপেক্টৰেল ফেচিয়াক কিছুমান ষ্ট্ৰাকচাৰে হেৰি কি কৰিব পিয়াৰ্চ কৰিব এতিয়া কি হয় এইটো এটা এটাকৈ চাম এতিয়া এই ডায়েগ্ৰামটো কেনেকুৱাকৈ আঁকা হৈছে যে মোৰ ক্লেভিকেলডাল আছে যেনিবা ক্লেভিকেলডালৰ একদম মিড ক্লেভিকুলাৰ পইণ্টত এখন প্লেন দি পেলাই কি কৰিছে কাট কৰি দিছে দীঘলকৈ লংগিটিউডিনেল প্লেন মানে ওপৰৰ পৰা এনেকৈ ধুনীয়াকৈ ব্লেড এখন আহিছে আহি পেলাই কাটি দিছে চ' কাটি দিওঁতে কি হ'ব আমি এনেকুৱা এটা ষ্ট্ৰাকচাৰ দেখিম এইখিনি কি হ'ব বাহু জেগাটো হ'ব তলৰ ফালে এইটো কি হ'ব আণ্ডাৰ আৰ্মটো হ'ল দেন এইটো হৈছে এণ্টেৰিয়ৰ পাৰ্ট আৰু এইটো হৈছে পষ্টেৰিয়ৰ পাৰ্ট অ'কে এতিয়া চোৱা একদম ওপৰ ফালে কোনটো বন দেখিম আমি ক্লেভিকেল ঠিকে আছে আৰু ক্লেভিকেলৰ তলতে কি মাছলটো থাকে ছাবক্লেভিয়াছ মাছল হয় তে ছাবক্লেভিয়াছ মাছলক কভাৰ কৰি আছে কিহে কভাৰ কৰিব ক্লেভিপেক্টৰেল ফেচিয়া অ'কে দেন ক্লেভিপেক্টৰেল ফেচিয়া অলপকৈ এক্সটেণ্ড হৈ কাক কভাৰ কৰিব পেক্টৰেলিছ মাইনাৰ মাছল ইয়াৰ সন্মুখত কি থাকিব পেক্টৰেলিছ মেজৰ চ' এইটো ডাঙৰ মাছলটো কি হৈছে পেক্টৰেলিছ মেজৰ তাৰ পিছফালে কি থাকিব পেক্টৰেলিছ মাইনাৰ চ' কাক কভাৰ কৰিছে ছাবক্লেভিয়াছ আৰু ক্লেভিপেক্টৰেল ফেচিয়া আৰু ইয়াৰে মডিফিকেশ্যন বা এক্সটেনশ্যন হৈ পেলাই কি ফৰ্ম কৰিব ছাছপেনচৰি লিগামেণ্ট অফ দ্য ক্লেভিপেক্টৰেল ফেচিয়া চ' এইটো হৈছে ছাছপেনচৰি লিগামেণ্ট অফ দ্য ক্লেভিপেক্টৰেল ফেচিয়া বা ছাছপেনচৰি লিগামেণ্ট অফ দ্য এক্সিলা এতিয়া চোৱা ইয়াত দুটা ভেচেল কি হৈছে এনেকৈ বাহিৰ এণ্টেৰিয়ৰ ছাইডে গুচি গৈছে আৰু দুটা ভেচেল কি হৈছে ভিতৰলৈ পষ্টেৰিয়ৰ ছাইডে সোমাই আহিছে যোনকেইটা বাহিৰলৈ গৈছে তাৰ পৰা এডাল হৈছে ব্লাড ভেচেল এই ব্লাড ভেচেলডালৰ নাম কি হৈ গ'ল থৰেকো এক্ৰমিয়েল ট্ৰাংক কি নাম থৰেকো এক্ৰমিয়েল ট্ৰাংক দেন এডাল ভেইন আছে এই ভেইনডালৰ নাম কি হৈ গ'ল চিফেলিক ভেইন হ'ল আৰু এই চিফেলিক ভেইনডালে আমি যেতিয়া বাইচেপটোক ফ্লেক্স কৰোঁ আমি যেতিয়া বাইচেপৰ মানে খালী চকুদি বাহিৰৰ পৰা যেতিয়া দেখোঁ নহয় এডাল উভৰি আহে সেইডালৰ নাম হৈছে কি হৈছে চিফেলিক ভেইন হ'ল এতিয়া নেক্সট যোনকেইডাল ভিতৰলৈ আহিছে তাৰ পৰা এডাল হৈছে নাৰ্ভ এই নাৰ্ভডালৰ নাম হৈ গ'ল লেটাৰেল পেক্টৰেল নাৰ্ভ কি হয় লেটাৰেল পেক্টৰেল নাৰ্ভ আৰু এইডাল যোনডাল হৈছে এইডালে মানে এইটো বুজাইছে যে ইয়াত লিম্ফেটিক্স প্ৰেজেণ্ট আছে এইটো কোনো নাৰ্ভ চাৰ্ভ নহয় এইটো হৈছে লিম্ফেটিক ছিষ্টেম আৰু এই লিম্ফেটিক ছিষ্টেমে গৈ পেলাই ক'ত ড্ৰেইন কৰিবগৈ এপিকেল লিম্ফ নডত ড্ৰেইন কৰিবগৈ অ'কে এতিয়া চোৱা সেই ডায়েগ্ৰামটোৱে ইয়াত খালি বুজাইছে পষ্টেৰিয়ৰ এছপেক্টত কি আছে এণ্টেৰিয়ৰ এছপেক্টত গম পালোঁ নহয় এইটো পেক্টৰেলিছ মেজৰ তাৰপিছত এইফালে কি আছিলে এইটো পেক্টৰেলিছ মাইনাৰ এইটো কি হৈছে ছাবক্লেভিয়াছ আৰু এইটো থৰাকো এক্ৰমিয়েল ট্ৰাংক আৰু এইডাল কি হৈছে নাৰ্ভটো লেটাৰেল চিফালিক ভেইন এডাল চিফালিক ভেইন তাৰপিছত এইডাল কি হৈ গ'ল লেটাৰেল পেক্টৰেল নাৰ্ভ তাৰপিছত এইডাল কি হৈ গ'ল আমাৰ লিম্ফেটিক্স দেন পিছফালে মানে পিঠিফালে কি আছে ছাবস্কেপুলাৰিছ একদম ওপৰফালে কি থাকিব ছাবস্কেপুলাৰিছ দেন তাৰ তলত কি থাকিব টেৰিছ মেজৰ দেন তাৰ তলত কি থাকিব লেটিচিমাছ ডৰ্চি এনেকৈ এই ডায়েগ্ৰামটো চোৱা এইটো পষ্টেৰিয়ৰ এছপেক্টটো দেখাইছে এই পাৰ্টটো কি হৈছে পষ্টেৰিয়ৰ এছপেক্ট এডাল হৈছে ক্লেভিকেলৰ পষ্টেৰিয়ৰলি তলতে কি থাকিব আমাৰ ছাবস্কেপুলাৰিছ থাকিব মানে স্কেপুলাৰ জাষ্ট বেক চাইডে কি থাকিব ছাবস্কেপুলাৰিছ দেন ছাবস্কেপুলাৰিছৰ তলতে এই মাছলটো যোনটো আছে এই মাছলটো কি হৈ গ'ল আমাৰ টেৰিছ মেজৰ দেন তাৰ তলতে কি আছে আমাৰ
লেটিচিমাছ ডৰচাই এইটো কি হৈছে লেটিচিমাছ ডৰচি হ'ল তো ইয়াতে মাছলকেইটা আঁকা আছে এনেকৈ চিমেট্ৰিকেলি ছাবস্কেপুলাৰিছ আছে এইফালে টেৰিছ মেজৰ আছে আৰু এইফালে লেটিচিমাছ ডৰচি আছে দেন এই পাৰ্টৰ মাজৰ যোনখিনি এৰিয়া এইখিনিকে কি বুলি কোৱা হয় এক্সিলা বুলি কোৱা হয় এক্সিলাৰী স্পেচ বা নৰ্মেলি এক্সিলা এতিয়া চোৱা এইটো আমাৰ হাত হয় এইখিনি ট্ৰাংক হয় গম পাইছোঁ সিহঁতক যদি মাজতে কাটি দিওঁ আৰু ওপৰৰ পৰা যদি এনেকৈ চাই থাকোঁ তেনেহ'লে এই ভিউটো পাম এতিয়া চোৱা এই ভিউটো পালে এইফালে যোনটো আছে এইটো হৈছে মেডিয়েল চ' এইফালে মেডিয়েল এইফালে কি হৈ গ'ল লেটাৰেল চ' এইফালে লেটাৰেল আৰু যোনটো বাহিৰৰ ফালে আছে সেইটো হৈছে এণ্টেৰিয়ৰ আৰু যোনটো পষ্টেৰিয়ৰলি আছে সেইটো কি হৈ গ'ল পষ্টেৰিয়ৰ অ'কে এতিয়া মিডিয়েল চাইডে আমি কি দেখিবলৈ পাম যদি এইখিনি তেনেকৈ কাটি দিওঁ এইখিনি ৰিবছ থাকিবনে বাৰু হয় এতিয়া ৰিবছ আছে এডাল কি হৈ গ'ল ৰিবছ 4th to 5th ৰিব থাকিব পাৰে প্ৰেজেণ্ট থাকিব পাৰে 4th বা 5th দেন এইফালে যদি এণ্টেৰিয়ৰ বৰ্ডাৰ চাওঁ এণ্টেৰিয়ৰ বৰ্ডাৰত আমি একে প্ৰথমতে কি মাছলটো দেখিম পেক্টৰেলিছ মেজৰ মাছল দেখিম তাৰ তলতে কি থাকিব পেক্টৰেলিছ মাইনৰ থাকিব হ'ল দেন পষ্টেৰিয়ৰ এছপেক্টত কি থাকিব এডাল হৈছে কি স্কেপুলাৰ জাষ্ট এইখিনিতে কি থাকিব ছাবস্কেপুলাৰিছ হ'ল এইটো হৈ গ'ল কি ছাবস্কেপুলাৰিছ দেন এইটো হৈছে হিউমেৰাছ এইখিনিতে যেনিবা হেড অফ দ্য হিউমেৰাছ বা নেক অফ দ্য চেফ্ট অফ দ্য হিউমেৰাছ আছে যেনিবা আৰু এইখিনিতে সৰুকৈ এটা মাছল থাকে নহয় কোৰাকোব্ৰেকিয়ালিছ স্মল মাছল ইন দ্য হেণ্ড সেইটো হৈছে কোৰাকোব্ৰেকিয়ালিছ তাৰ ওপৰতে কি থাকিব শ্বৰ্ট হেড অফ দ্য বাইচেপছ ব্ৰেকাই এইখিনিতে কি থাকিব শ্বৰ্ট হেড অফ দ্য বাইচেপছ ব্ৰেকাই দেন এইটো যোনটো ৰিব আছে বা ইণ্টাৰকষ্টেল কাৰ্টিলেজ আছে তাৰ লগতে এটা মাছল লাগি থাকিব সেই মাছলটোৰ নাম হৈ গ'ল চেৰেটাছ এণ্টেৰিয়ৰ কি হ'ল চেৰেটাছ এণ্টেৰিয়ৰ এতিয়া কি হৈ গ'ল বাউণ্ডেৰীজকেইটা চোৱা যোনটো এণ্টেৰিয়ৰ ফালে আছে এইটো পেক্টৰেলিছ মেজৰ দেন তাৰ তলতে আছে কি হ'ব মাইনাৰ এতিয়া দুইটাই কি হ'ব এণ্টেৰিয়ৰ বৰ্ডাৰ ফৰ্ম কৰিব মানে পেক্টৰেলিছ মেজৰ আৰু মাইনাৰ দেন যোনটো মেডিয়েল চাইডে আছে মেডিয়েল চাইডে কি থাকিব প্ৰথমতেতো পাই গ'লোঁ আমি কষ্টেল ৰিব দেন তাৰ ওচৰতে কি আছে চেৰেটাছ এণ্টেৰিয়ৰ পষ্টেৰিয়ৰলি কি আছে ছাবস্কেপুলাৰিছ হৈ গ'ল দেন মেডিয়েলি কি আছে আমাৰ কোৰাকোব্ৰেকিয়ালিছ আৰু শ্বৰ্ট হেড অফ দ্য বাইচেপছ ব্ৰেকাই এণ্টেৰিয়ৰলি ক'লোঁ হৈ গ'ল এতিয়া এইখিনিকে লিখা আছে জাষ্ট বাউণ্ডেৰীজ এণ্টেৰিয়ৰ ৱালত কি হৈ গ'ল ডায়েগ্ৰামটোৰ লগত একেলগে চাই যোৱা এণ্টেৰিয়ৰ ৱালত কি আছে পেক্টৰেলিছ মেজৰ আৰু মাইনৰ পষ্টেৰিয়ৰ ৱালত কি আছে আমাৰ ছাবস্কেপুলাৰিছ তাৰপিছত টেৰিছ মানে গোটেইখিনি এইটো কি হ'ব টেৰিছ মেজৰ তাৰপিছত লেটিচিমাছ ডৰচাই ইয়াৰ তলে থাকিব মানে ভিতৰলৈ ইনটো এতিয়া ওপৰৰ পৰা চাই আছোঁ ন এনেকুৱাকৈ চ' ইয়াৰ তলে সোমাই তলে গৈ থাকিব মানে এনেকুৱাকৈ এইটো আৰু এইটো ছাবস্কেপুলাৰিছ আমি এনেকৈ ওপৰৰ পৰা চাই আছোঁ যে সেইকাৰণে অকল এইটোহে দেখিম এতিয়া যদি ছাইডৰ পৰা চাওঁ তেনেহ'লে এইকেইটা বাকীকেইটাও দেখিম চ' ইয়াৰ তলতে কি আছে ছাবস্কেপুলাৰিছৰ তলতে কি আছে টেৰিছ মেজৰ দেন লেটিচিমাছ ডৰচাই দেন মেডিয়েল ৱাল এইটো কি হৈ গ'ল মেডিয়েল ৱাল প্ৰথমটোতো হৈ গ'ল যে 4th to 5th ৰিবছ তাৰপিছত কি থাকিব ইণ্টাৰকষ্টেল স্পেচ এইটো নৰ্মেলি থাকে বাৰু দেন কি হৈ গ'ল চেৰেটাছ এণ্টেৰিয়ৰ মাছলটো থাকিব দেন আহি গ'ল লেটাৰেল ৱালৰ ফালে কি আছে কোৰাকোব্ৰেকিয়ালিছ আছে এইটো হৈ গ'ল কোৰাকোব্ৰেকিয়ালিছ দেন শ্বৰ্ট হেড অফ দ্য বাইচেপছ ব্ৰেকাই শ্বৰ্ট হেড অফ দ্য বাইচেপছ ব্ৰেকাই দেন এপেক্স মানে কি এইটোক যদি মই এনেকৈ তম্বু কৰি দিওঁ মানে কি হয় মই বুজাই আছোঁ কেনেকৈ বুজাম এতিয়া এইটোক যদি এনেকৈ এক্সটেণ্ড কৰি দিওঁ তেনেহ'লে এইটো ফ্ল'ৰ বা বেছ ফৰ্ম কৰি আছে আৰু এইটো কি হৈ গ'ল এপেক্স হ'ল এতিয়া যোনটো এপেক্স আছে সেইটো কোনে ফৰ্ম কৰিব এইটো চাৰ্ভাইকো এক্সিলাৰী কেনাল ইয়াত এইটো দেখাব নোৱাৰি সেইকাৰণে এইটো জাষ্ট লিখি থৈছে যে চাৰ্ভাইকো এক্সিলাৰী কেনাল আছে আৰু বেছৰ ফালে কি থাকিব স্কিন থাকিব মানে এইটো আৰু এই পাৰ্টটোত কি থাকিব প্ৰথমতেতো স্কিন থাকিব মানে ছুপাৰফিচিয়েল টু ডিপ স্কিন থাকিব দেন ছুপাৰফিচিয়েল ফেচিয়া থাকিব দেন ডিপ ফেচিয়া থাকিব এতিয়া কণ্টেণ্টছ কি চোৱা এই পাৰ্টটো হৈছে এক্সিলাৰী শ্বীথ চ' এক্সিলাৰী শ্বীথ ইজ অলছ' এ কণ্টেণ্ট অফ দ্য এক্সিলা এতিয়া এক্সিলাৰী শ্বীথটো মনত পেলোৱাচোন ক'ৰ পৰা আহিছে প্ৰি ভাৰ্টিব্ৰেল ফেচিয়া আমি হেড এণ্ড নেকত পঢ়িছিলোঁ যে প্ৰি ভাৰ্টিব্ৰেল ফেচিয়া ক্লেভিপেক্টৰেল ডিপ চাৰ্ভাইকেল ফেচিয়াৰ যোনটো মডিফিকেশ্যন হয় তাৰ এটাৰ নাম কি আছিলে প্ৰি ভাৰ্টিব্ৰেল ফেচিয়া আৰু সেইটো তললৈ এক্সটেণ্ড কৰি আহিব ইনটু দ্য এক্সিলাৰ ৰিজন আৰু তাত গৈ পেলাই কি ফৰ্ম কৰিব এক্সিলাৰী শ্বীথ ফৰ্মেশ্যন কৰিব আৰু এক্সিলাৰী শ্বীথত কি থাকিব প্ৰেজেণ্ট থাকিব আমাৰ কৰ্ডছ অফ দ্য ব্ৰেকেল প্লেক্সাছ কি কৰ্ডছ থাকে লেটাৰেল মেডিয়েল আৰু পষ্টেৰিয়ৰ কৰ্ডছ হ'ল লগতে ইয়াত কি প্ৰেজেণ্ট থাকিব পাৰে আৰু এক্সিলাৰী ভেচেলছ প্ৰেজেণ্ট থাকিব পাৰে চ' এক্সিলাৰী ভেচেলছ লিখিছে বা এক্সিলাৰী নাৰ্ভছ এণ্ড অল লিখিছে দেন আহি গ'ল এক্সিলাৰী লিম্ফ নোডছ প্ৰেজেণ্ট থাকে ফাইব্ৰ'ফেটি টিছু এইখিনিতে ফেটছ থাকে বহুত চ' ফাইব্ৰ'ফেটি টিছু আছে এক্সিলাৰী টেইল অফ স্পেন্স মানে কি হয় যোনটো ব্ৰেষ্ট আছে ব্ৰেষ্টটোৰ পৰা এনেকৈ টেইল এটা নিচিনা এটা ষ্ট্ৰাকচাৰ ওলায় চ' এইটো কি হয় এক্সিলালৈকে এক্সটেণ্ড কৰে চ' এইটোকে নাম কি বুলি কোৱা হয় এক্সিলাৰী টেইল অফ স্পেন্স আৰু লং থৰেচিক নাৰ্ভ এইকেইটা প্ৰেজেণ্ট থাকে আৰু এই লং থৰেচিক নাৰ্ভে কাক ছাপ্লাই কৰিব চেৰেটাছ এণ্টেৰিয়ৰ এই মাছলটো চেৰেটাছ এণ্টেৰিয়ৰক ছাপ্লাই কৰিব
হ'ল কণ্টেণ্টছ কি এক্সিলাৰী চিথৰ ভিতৰত থকা বস্তু ডেট ইজ কৰ্ডছ অফ দ্য ব্ৰেকিয়েল প্লেক্সাছ আৰু এক্সিলাৰী ভেচেলছ এণ্ড নাৰ্ভছ তাৰপিছত এক্সিলাৰী লিম্ফ নোডছ থাকিব ফাইব্ৰোফেটি টিচু থাকিব এক্সিলাৰী টেইল অফ স্পেন্স থাকিব আৰু লং থৰেচিক নাৰ্ভ থাকিব পাহৰা যাব এইকেইটাই চ' এইকেইটা অলপ এনেকৈ মাৰ্ক কৰি দিছোঁ যে এক্সিলাৰী টেইল অফ স্পেন্স আৰু লং থৰেচিক নাৰ্ভ দেন আহি গ'ল ইণ্টাৰমাস্কুলাৰ স্পেচেছ অফ দ্য স্কেপুলা এতিয়া এই যোনটো ভিউ দেখি আছোঁ এই ভিউটো হৈছে পষ্টেৰিয়াৰ ভিউ মানে আমি পিছফালৰ পৰা মানুহটোক আগলৈ চাই আছোঁ হ'ল চ' ইয়াত পষ্টেৰিয়াৰ স্পেক বুলি লিখি দিছোঁ নৰ্মেলি এতিয়া চোৱা এইটো হৈছে স্কেপুলা আৰু এইটো হৈছে হেড অফ দ্য হিউমেৰাছ আৰু এইটো হৈছে গ্লেনইড কেভিটি হেড অফ দ্য হিউমেৰাছ এনেকৈ কৰিছে এক্সটেণ্ড কৰিছে আৰু এইটো শ্বেফ্ট ফৰ্ম কৰি আছে আৰু এইটো আমি যোনটো এইফালৰ পৰা দেখি আছোঁ এইটো হৈছে পষ্টেৰিয়াৰ এছপেক্ট হ'ল আৰু এই বৰ্ডাৰটো কি হয় এইটো হৈছে লেটাৰেল বৰ্ডাৰ অফ দ্য স্কেপুলা এতিয়া লেটাৰেল বৰ্ডাৰ অফ দ্য স্কেপুলাৰ পৰা দুটা মাছল অৰিজিন কৰিছে কি হৈছে এইটো হৈছে টেৰেছ মাইনাৰ আৰু এইটো হৈছে টেৰেছ মেজাৰ এতিয়া টেৰেছ মাইনাৰটো ওপৰত থাকে আৰু টেৰেছ মেজাৰটো তলত থাকে এইটো মনত ৰাখিবলৈ একদম চিম্পল তলৰ যোনটো মাছল আছে এইটো অকণমান শকতকৈ বনাবা তেতিয়া মোক গম পাব যে এইটো মেজাৰ হয় আৰু এইটো কি হৈছে অকণ পাতলকৈ বনাইছোঁ সেইকাৰণে মাইনাৰ চ' টেৰেছ মেজাৰ কি আছে ওপৰত আছে আৰু টেৰেছ মাইনাৰ কি আছে তলত আছে এতিয়া ইয়াৰ মাজেদি আৰু এটা মাছল গৈছে এই মাছলটোৰ নাম হৈ গ'ল লং হেড অফ দ্য ট্ৰাইচেপছ লং হেড অফ দ্য ট্ৰাইচেপছ কি হয় যোনটো টেৰেছ মাইনাৰ আছে টেৰেছ মাইনাৰৰ তলেদি গৈছে আৰু যোনটো টেৰেছ মেজাৰ আছে তাৰ ওপৰেদি আহিছে হ'ল কি ক'লোঁ যে যোনটো লং হেড অফ দ্য ট্ৰাইচেপছ আছে এইটো টেৰেছ মাইনাৰৰ তলেদি গৈছে আৰু টেৰেছ মেজাৰৰ ওপৰেদি আহিছে এতিয়া এই মাছলকেইটাৰ এৰেঞ্জমেণ্টে কি কৰিছে কিছুমান স্পেচ বনাইছে তিনিটা স্পেচ বনাইছে এটাটো হৈ গ'ল কোৱাড্ৰেংগুলাৰ স্পেচ আৰু এটা হৈ গ'ল আপাৰ ট্ৰাইংগুলাৰ স্পেচ আৰু এটা হৈ গ'ল লোৱাৰ ট্ৰাইংগুলাৰ স্পেচ এতিয়া ইয়াৰ কণ্টেণ্টছবিলাক কি সেইটো চাব লাগে মেইনলি তাৰ আগতে এটা কথা কৈ লওঁ যোনটো টেৰেছ মাইনাৰ আছে এইটো কি হৈছে টেৰেছ মাইনাৰটো গৈ পেলাই লোৱাৰ ইম্প্ৰেশ্যন অফ দ্য গ্ৰেটাৰ টিউবাৰকেল অফ দ্য হিউমেৰাছত গৈ ইনচাৰ্ট কৰিছে মানে এইটোতো গ্ৰেটাৰ টিউবাৰকেল আমি গম পাইছোঁ এই গ্ৰেটাৰ টিউবাৰকেলৰ কি হৈছে লোৱাৰ এৰিয়াত গৈ পেলাই বা লোৱাৰ ইম্প্ৰেশ্যনত গৈ পেলাই ইনচাৰ্ট কৰিছেগৈ হ'ল দেন যোনটো টেৰেছ মেজাৰ আছে টেৰেছ মেজাৰটো কি হৈছে এণ্টেৰিয়াৰলি গৈ পেলাই ইনচাৰ্ট কৰিছেগৈ কি হৈছে এণ্টেৰিয়াৰলি গৈ পেলাই ইনচাৰ্ট কৰিছে চ' এণ্টেৰিয়াৰ ছাৰ্ফেচ অফ দ্য হিউমেৰাছত গৈ পেলাই কি কৰিব ইনচাৰ্ট কৰিছে অ'কে দেন এতিয়া যোনটো কোৱাড্ৰেংগুলাৰ স্পেচ আছে এই কোৱাড্ৰেংগুলাৰ স্পেচৰ পৰা এডাল ভেচেল আৰু এডাল নাৰ্ভ ওলাইছে ভেচেলডালৰ নাম হৈ গ'ল পষ্টেৰিয়াৰ চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী আৰু যোনডাল নাৰ্ভডালৰ নাম হৈ গ'ল এইডাল হৈছে এক্সিলাৰী নাৰ্ভ দেন এইটো কোৱাড্ৰেংগুলাৰ স্পেচ ক'লোঁ এইটো নৰ্মেল বুজিছোঁ দেন আহি গ'ল এইটো কি হৈ গ'ল আপাৰ ট্ৰাইংগুলাৰ স্পেচ এইটো আপাৰ ট্ৰাইংগুলাৰ স্পেচৰ পৰা অকল এডাল আৰ্টাৰী এডাল আহিছে এডালৰ নাম হৈ গ'ল চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী যোনটো কোৱাড্ৰেংগুলাৰ স্পেচৰ পৰা গৈছিলে এইটো কি হৈ গ'ল পষ্টেৰিয়াৰ চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী আৰু এডাল যোনডাল আহিছে এডাল কি নাম হৈ গ'ল চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী এতিয়া এইটো আছে কি হয় লোৱাৰ ট্ৰাইংগুলাৰ স্পেচ লোৱাৰ ট্ৰাইংগুলাৰ স্পেচৰ পৰা এডাল ভেচেল আহিছে আৰু এডাল কি আহিছে নাৰ্ভ আহিছে যোনডাল ভেচেল হৈ গ'ল এডাল নাম হৈছে প্ৰফাণ্ডা ব্ৰেকাই আৰ্টাৰী আৰু যোনডাল নাৰ্ভ হৈ গ'ল এইডাল নাম কি হৈ গ'ল ৰেডিয়েল নাৰ্ভ আৰু দুইডালে কিহেদি পাছ কৰিব থ্ৰু দ্য স্পাইৰেল গ্ৰুভ হ'ল মানে এইখিনিতে কি থাকিব স্পাইৰেল গ্ৰুভটো থাকিব আৰু স্পাইৰেল গ্ৰুভৰ ভিতৰ দি পেলাই কি পাছ কৰিছে প্ৰফাণ্ডা ব্ৰেকাই আৰু ৰেডিয়েল নাৰ্ভ অ'কে তো এইখিনি ক্লিয়াৰ হৈ গ'ল তো ইমানে আছিলে বস্তুখিনি